আবেলিৰ খবৰ ইতিমধ্যে আমি জনাইছো যে আজি বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়ক কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে উত্থাপন কৰাৰ পিছত এতিয়া সমগ্ৰ ৰাজ্যজুৰি ক্ষোভৰ জুৰি চলিছে। আৰু ইতিমধ্যে যিহেতু আমি জনাইছো যে নেচৰ আজি বন্ধৰ সৰ্বাগ্ৰহ প্ৰভাৱ পৰিছে অসম তথা উত্তৰ পূৰ্বাঞ্চলতে, আৰু ইতিমধ্যে আমি জনাইছো যে কিছু সময় পূৰ্বে স্বাস্থ্যমন্ত্ৰী তথা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি কথা ব্যক্ত কৰিছে তেওঁ কৌশলীপূৰ্ণ স্থিতি গ্ৰহণ কৰিছে আৰু ছয় জনগোষ্ঠীক জনজাতিকৰণৰ বিধেয়কত অনুমোদন জনোৱাৰ কথা তেওঁ সৰ্বাত্মকভাৱে তেওঁ সন্মতি জনোৱাৰ কথা কৈছে আৰু ভাল খবৰ বুলি কৈছে। কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক, যিখন বিধেয়কক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যত এতিয়া ক্ষোভৰ জুৰি চলিছে, সেই বিধেয়কত কিন্তু অনুমোদন জনোৱাৰ পিছত এতিয়া ৰাজ্যজুৰি এতিয়া প্ৰতিবাদৰ ঢৌ তীব্ৰতৰ হৈ উঠিছে। আমি এই মুহূৰ্তত লক্ষীমপুৰলৈ গৈছো, সঞ্জীৱ লাহন আছে আমাৰ সৈতে। সঞ্জীৱ, আপোনাৰ পৰা জানিব বিচাৰিছো সংসদত আজি বিধেয়কখন উত্থাপন কৰা হৈছে আৰু এই পিছতে লক্ষীমপুৰত কেনে প্ৰতিক্ৰিয়া? আৰু ৰচতে চাওক যে প্ৰথম অৱস্থাত আজি পুৱাৰে পৰা আমি এতিয়ালৈকে দেখুৱাই আছিলোঁ যে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ তথা উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন দল সংগঠনৰ লগতে বুদ্ধিজীৱী সমাজ, বিজ্ঞ সমাজ বা সকলো শ্ৰেণীৰ লোকে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 চনৰ বিৰোধিতা কৰি আছিলে আৰু তাৰ মাজতে আজি গৃহীত কৰা হ'ল বিধেয়কখন। আৰু তাৰ বিপৰীতে যে চাওক, ৰাজনাথ সিঙে যেনেদৰে উল্লেখ কৰিছিলে সংবাদমেলত যে সাংবিধানিক ৰক্ষা কবচ দিয়া হ'ব, তেতিয়া হয় সকলোৱে ভাবিছিলে যি ছয় জনগোষ্ঠীয় জনজাতিকৰণৰ দাবীটো উপস্থাপন কৰি আছিলে যে হয়তো এইবাৰ সেই ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰা হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছিলে। কিন্তু শেষত যে সেই জনজাতিকৰণৰ বিষয়টো সংসদত উপস্থাপনহে কৰা হ'ল, কোনো প্ৰস্তাৱেই গ্ৰহণ কৰা নহ'ল বা গৃহীত কৰা নহ'ল, অতি তাৎপৰ্যপূৰ্ণ বিষয়। আৰু এই বিষয়ে মন্তব্য প্ৰকাশৰ কাৰণে মোৰ লগত ছয় জনগোষ্ঠীৰ প্ৰতিনিধি উপস্থিত আছে আৰু পোনে পোনে তেওঁলোকৰ পৰা আমি জানিবলৈ যাম কি ক'ব আহোম টাই আহোম ছাত্ৰ সংঘৰ ফালৰ পৰা কি ক'ব। জনজাতিকৰণৰ মৰ্যাদাটো আমাৰ ন্যায্য দাবী আছিল, আমাৰ প্ৰাপ্য অধিকাৰ আছিল। তাৰ কাৰণে আমি জনজাতিকৰণৰ এই বিলখন, যিহেতু ছয় জনগোষ্ঠী জনজাতিকৰণৰ প্ৰক্ৰিয়াৰ বাবে আজি সদনত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰে যি বিল উত্থাপন কৰিলে তাৰ বাবে আমি আদৰণি জনাইছোঁ। কিন্তু এটা কথা আমাৰ সন্দেহ হৈছে যে লোকসভা নিৰ্বাচনৰ বাবে মাত্ৰ দুমাহ থকা অৱস্থাত আজি বিলখন উত্থাপন কৰিলে, যিহেতু বিগত সময়ত চাৰে চাৰিটা বছৰ পাৰ হৈ গ'ল। তাৰ আগতো যদি আজি দুটা বছৰ আগতো যদি বিলখন উত্থাপন হ'লহেঁতেন আমি নিশ্চিত হ'লোহেঁতেন, কিয়নো আৰু দুটা মাহৰ পিছত লোকসভা নিৰ্বাচন হ'ব। নিৰ্বাচনৰ সময়ত কোন দলৰ চৰকাৰে আহিব আমি কেনেধৰণে মানে আস্থাত ল'ম? যিহেতু আমাৰ এটা কথা সন্দেহ হৈছে যে এই সময়ত ছয় জনগোষ্ঠী জনজাতিৰ প্ৰক্ৰিয়ালৈ নিয়াটো, দাবী উত্থাপন কৰাটো ৰাজনৈতিক ললিপপ নেকি, এই কথাটো আমাৰ সন্দেহ হৈছে। মানে আজিও নিশ্চিত হ'ব পৰা নাই, কি ক'ব যে সংসদৰ শেষৰ দিনাখনি উপস্থাপন কৰা হ'ল, যদি গৃহীত কৰাৰ সদিচ্ছা থাকিলেহেঁতেন তেতিয়া যথেষ্ট সময় থাকোঁতে হয়তো উপস্থাপন কৰিলেহেঁতেন। চাওক, ধুৰন্ধৰ চৰকাৰৰ ধুৰন্ধৰ কাম, যিহেতু কোচ ৰাজবংশীয়সকলক 1996 চনত জনজাতিকৰণ কৰিছিলে, তাৰপিছত কি হ'ল, ছমাহৰ পিছত আকৌ বিলখন অনুমোদন নজনালে ৰাষ্ট্ৰপতিয়ে, তেওঁলোকে নিদিলেই। গতিকে এতিয়া ইলেকশ্যন আহি আছে, আমি এতিয়া যে বিজেপি চৰকাৰে হেৰি কৰিছে তাৰ কাৰণে উপস্থাপন কৰাৰ কাৰণে আমি আদৰণি জনাইছোঁ, কিন্তু যদি এই বিলখন এতিয়া ৰাজ্যসভাৰ থ্ৰুৱেদি যদি ৰাষ্ট্ৰপতি অনুমোদন নজনায়, গতিকে এইখন নিৰ্বাচনী ললিপপ দেখুৱাই এই ছয় জনগোষ্ঠীৰ পৰা তেওঁলোকে ভোট ভিক্ষা কৰা এটা ইছ্যু উলিয়াবলৈ আহিছে বুলি আমি ধাৰণা কৰিছোঁ। কাৰণ আজি অসমত এটা এনেকুৱা এটা ভীষণ পৰিস্থিতি চলি আছে য'ত অসম বন্ধই আজি ৰজন জনাই আছে। এই অসম বন্ধৰ সময়ত এই যিটো নাগৰিক সংশোধনী বিধেয়ক যিটো আছে তাক গৃহীত কৰা যিটো ধ্বংস কৰিবৰ কাৰণে এই ছয় জনগোষ্ঠীৰ যিটো ইছ্যু, এইটো তেওঁলোকে এই ছয় জনগোষ্ঠীক তাৰ পৰা আঁতৰাই অনা কিবা এটা একো নাপাব নেকি আমি ধাৰণা কৰিব পাৰোঁ। চৰকাৰখনে পিছৰ পৰ্যায়ত ভোট ভিক্ষা কৰিবৰ কাৰণে এইটো আমাক ললিপপ এটা দিছে। আমি ছয় জনগোষ্ঠীয়ে তেওঁলোকক যোৱাবাৰ যেনেকৈ ভোট দি জিকাইছিলোঁ, এইবাৰ ভোট দি জিকাব লাগে তেওঁলোকৰ ধাৰণা, আৰু যদি জিকে পিছত আকৌ তেনেকৈ লাষ্টলৈ ঠেলি দিব। গতিকে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক, নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কাটৰ অনুৰোধ জনাইছোঁ যে আপোনাৰ ওপৰত এতিয়াও বিশ্বাস আছে, যদি আপোনাৰ ইমান দম আছে, আপোনাৰ যদি কলিজাৰ দম আছে, আজিৰ ভিতৰত দেখাওক যে এই ছয় জনগোষ্ঠীক জনজীৱন কৰিলোঁ, আপোনাৰ ৰাজ্যসভাৰ দ্বাৰাই ৰাষ্ট্ৰপতিলৈ অনুমোদন দিয়ক, তেতিয়া জানিম যে এই ছয় জনগোষ্ঠী তেওঁলোকৰ হাৰে হাৰে ছয় জনগোষ্ঠী আছে। আৰু যদি ভাবোঁ তেওঁলোকে যদি এইটো নাটক কৰি থাকে, ললিপপ দি থাকে, তেতিয়াহে কিন্তু আমি আগন্তুক ইলেকশ্যনত কিন্তু ছয় জনগোষ্ঠীয়ে যিকোনো পন্থা হাতত ল'বলৈ কিন্তু সাজু হৈ আছে। কিয় মতকৰ ফালৰ পৰা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব? ভাৰত চৰকাৰে আজি তেওঁলোকে যিটো সিদ্ধান্ত তেওঁলোকে ল'ব বিচাৰিছে যে সংসদত তেওঁলোকে বিলখন উপস্থাপন কৰিছে যে ছয় জনগোষ্ঠী জনজাতিকৰণটো আগবাঢ়িব লাগে, কিন্তু এই ছয় জনগোষ্ঠী জনজাতিকৰণৰ প্ৰক্ৰিয়াটো এটা দীৰ্ঘম্যাদী আমাৰ এটা দাবী আছিল। আজি তেওঁলোকে লাষ্টৰ সময়ত তেওঁলোকে যিটো মানে ললিপপ দিয়াৰ নিচিনা কথাটো আলোচনা হৈছে, সঁচাই আমাৰ শংকিত আভুৱা ভাবিব ধৰিছে, আমি শংকিত হৈছোঁ। তেওঁলোকে পুনৰ অহা লোকসভা নিৰ্বাচনত দেওনা পাৰ হোৱাৰ এটা ৰাজনীতি কৰিছেনে,
সঁচা অর্থ ছয় জনগোষ্ঠী জনজাতির মর্যাদা দিব এই বিষয়টো আমি শঙ্কিত হয়েছো। আমি এটা কথা কব বিচাৰিছো স্পষ্ট, পুনের ছয় জনগোষ্ঠী জনজাতিকরণ প্রক্রিয়াক লৈ কোনো ধরনের রাজনীতি করব নোৱাৰিব। যদি সঁচা অর্থ রাজনীতি করে শীঘ্রই লোকসভার নির্বাচনের আগতেই সম্পূর্ণভাবে ছয়জনগোষ্ঠী জনজাতিকরণ প্রক্রিয়া সম্পূর্ণ করব আমি আশা করছি। কি কব এই মুহূর্তে প্রতিক্রিয়া কি ব্যক্ত করব? ছয় জনগোষ্ঠীটো আপনার এনেকা কৈছে সরকারে যে এটা পলিটিক্যাল ইস্যু, যে ইলেকশনের আগত ফাইলটো উলিয়াব, তার ধুলিখিনি গুছাব, বস সিমানতে সমাপ্ত। তার নেক্সট আকৌ ইলেকশনতে আকৌ মনত পড়ে যে ছয় জনগোষ্ঠীর কারণে কিবা এটা করবলে হল। এই মাজস্থ কোনো একো নাই, এতিয়ালে কোনো নাই, বর্তমান ইলেকশন আহি আছে, এতিয়া মনত পড়ছে যে ছয় জনগোষ্ঠীর কিবা এটা করব লাগে, ভোটটো সংগ্রহ কারণে যিকোনো উপায় কিবা এটা করব লাগে, সেইটোক লৈ তেওঁলোকে এটা ব্যস্ত। আমার কারণে কি করব সেইটো আজি দিনতে গম পোৱা যাব যে বর্তমানে তেওঁ কি করব বা কি করবলৈ বিচাৰি আছে। কিন্তু আমার বিশ্বাস আছে, নাই বুলিও নকওঁ, কিন্তু সরকারি যিখিনি নীতি অবলম্বন করেছে সেইটোত কোনো বিশ্বাস নাই, সম্পূর্ণরূপে নাই হওয়া। হয় রশ্মিতা, এই আসলে লক্ষিমপুরের বা ছয় জনগোষ্ঠীর যখন প্রতিনিধি আছে মন্তব্য জানিলে যত্ন করলো যে এটাও কোনো আশ্বস্ত হব পড়া নাই এটা জনগোষ্ঠীর, যেহেতু পূর্বর সরকার সমূহে বা পূর্বর এই সরকারখানে যে ধরনের স্থিতিত আসে আজিও ঠিক তেনদরে আবহাওয়া ভরা একটা কৌশল রচনা করেছে প্রকৃততে, সেয়াই সন্দেহ করেছে সকলে। যেহেতু আগত নির্বাচন আহি আছে, নির্বাচনত যাতে নাগরিকত্ব সংশোধনী বিধেয়কর ইস্যুটো তল পড়ি যাতে ছয় জনগোষ্ঠীর জনজাতিকরণ দিয়া হব বলে আশারে আকো ভোট দিয়ে তার কৌশল রচনা করেছে বলে সকলে আশঙ্কা প্রকাশ। হয় নিশ্চয় কয় ছয় জনগোষ্ঠী জনজাতিকরণ আসলে নির্বাচনী টুপ হব নাকি সেয়া এটা সন্দেহ প্রকাশ করছে। আর তোমাকে মানে জানাব বিচার আজি যেহেতু সমগ্র রাজ্যতে আর উত্তর পূবতে যে প্রতিবাদের জুই দেখি পাওয়া গেল, তারপরও কিন্তু সর্বা সরকারে বা কেন্দ্র সরকার কোনো ধরনের সদিচ্ছা নেদেখালে আর পুনের বিতর্কর মাজতে প্রতিবাদের মাজতে এই সংসদত নাগরিকত্ব সংশোধনী বিধেয়ক যখন বিধেয়কক কেন্দ্র করে ভিন্ন দল সংগঠন সত্তরটাক দল সংগঠনে প্রতিবাদ সাব্যস্ত করে আসছিল, তারপরও কিন্তু গৃহীতর উত্থাপন করা হল। গতিকে কি কয় এখন তেওঁলোকৰ প্ৰতিক্ৰিয়া পুনৰ জানিবলৈ চেষ্টা চলাম। ৰশ্মিতা, মই পুনৰ যাম তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবৰ কাৰণে, যিহেতু আজি পুৱাৰে পৰা এইসকল সংগঠনৰ প্ৰতিনিধিয়ে বন্ধ সফল কৰি তোলাত যথেষ্ট কষ্ট কৰিছিল। আমি নিজে দেখিছিলোঁ যে সাধাৰণ লোকে এইসকলৰ প্ৰতি সমৰ্থন আগবঢ়াইছিলে, সকলো শ্ৰেণীৰ লোকে সমৰ্থন আগবঢ়াই ওলাই আহিছিলে ৰাজপথলৈ, দোকান পোহাৰ বন্ধ কৰি বেপাৰ বাণিজ্য সকলো বন্ধ কৰি। আজি পুৱাৰে পৰা সকলোৱে সমৰ্থন কৰিছিলে বন্ধটোৰ প্ৰতি, কিন্তু শেষত একেবাৰে শেষত অসমৰ এই প্ৰতিচ্ছবি এবাৰো প্ৰতিফলিত নহল সংসদত, নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত হল। চাওক, এই নাটকখন আজিৰ দিনটোত ছয় জনগোষ্ঠী জনজাতিকৰণৰ কাৰণে কোচাহী ছাত্ৰ সন্ধাই বন্ধ ঘোষণা কৰিছিল আজি ছদিনমানৰ আগতে, আৰু আমাৰ বন্ধ ৰাতিপুৱা পাঁচটাৰ পৰা গধূলি পাঁচটালৈকে আছে। তেনেকুৱাৰ মাজত আজি এই যি পৰিস্থিতি দেখিও সৰ্বানন্দ সোণোৱালে যে কাউৰী বাহত কুলিয়ে কণী পৰাৰ দৰে সৰ্বানন্দ সোণোৱালে তেনেকুৱা ভাও ধৰিছে। এতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মহোদয়ক আমি এটা অনুরোধ জানাইছো যে নাগরিক সংশোধনী বিধেয়ক যেওঁলোকৰ নাটকখন আছে এই নাটকখন সামৰণি মাৰক আৰু ছয় জনগোষ্ঠীক শিক্ষা জনজাতিকৰণ কৰক। হয়, আৰু আছে প্ৰতিনিধি, মই আটাচুৰ ফালৰ পৰা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব যায় অসমত এই পৰিস্থিতি আজিৰ দিনটো পুৱাৰে পৰা এতিয়ালৈকে, তাৰ মাজতে কিন্তু এই পৰিস্থিতিৰ বিষয়ে অকণো উমঘাম নিদিয়াকে সংসদত বিধেয়কখন গৃহীত কৰা হল। এটা কথা আজি অসমৰ মানুহে জল জল পটপটকে বুজি উঠিছে যে যিটো সময়ত অসমত আটাইতকৈ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম চলি আছে সেই সময়ত কিন্তু আজি অসমৰ মুখ্যমন্ত্ৰীজনেও নীৰৱ ভূমিকা গ্ৰহণ কৰি আছে আৰু অসমৰ সাংসদসকলেও নীৰৱতা অৱলম্বন কৰিছে, যিহেতু তেওঁলোকে ভোট বেংকৰ স্বাৰ্থত বিদেশী মূল্য হিন্দু বাংলাদেশীসকলক সংস্থাপনৰ বাবে উঠি পৰি লাগিছে, যাৰ বাবে আজি সদনত বিলখন উত্থাপন হৈছে। যিটো কথা আজি হজুৰে উত্থাপন হ'ব লাগিছিলে, অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ বিদেশী হিন্দুৱে হওক বা মুছলমানে হওক অসমত কেতিয়াও সংস্থাপিত কৰিব নোৱাৰিব, এই কথা কিন্তু তেওঁলোকৰ সদনত আৰু এই প্ৰতিবেদনত উল্লেখ থাকিব লাগিছিলে। যিহেতু আজি আমি পুনৰ আপোনাৰ কাষলৈ যাম আৰু ইতিমধ্যে বিধেয়ক গৃহীত কৰিবলৈ বদ্ধপৰিকৰ চৰকাৰ। এই মুহূৰ্তত ডিব্ৰুগড়ৰ পৰিস্থিতি আমি জানিম, পুৱাৰ পৰা যিহেতু ডিব্ৰুগড় এক অস্থিৰ পৰিৱেশে বিৰাজ কৰি আছিল আৰু শূন্যলৈ গুলী চালনা কৰিছিল প্ৰতিবাদকাৰীলৈ। এই মুহূৰ্তত তমাছে জনাব, তমাছ ডিব্ৰুগড় শেহতীয়া কি পৰিস্থিতি? হয়, পরে পর দেখা পাওয়া গেছে ডিব্রুগড় যেহেতু উত্তপ্ত পরিস্থিতি দেখা পাওয়া গেছে, বহু সংখ্যক বন্ধ সমর্থনকারী ওলাই অহা দেখা পাওয়া গেছে আর তেওঁলোকক আরক্ষী ইতিমধ্যে বাধা প্রদান করেছিল। বহু সংখ্যক লোক বর্তমানও ডিব্রুগড় সদর থানাত এতিয়াও আটক হয়ে আছে, প্রায় 14 জনকৈ লোক আরক্ষী বর্তমান আটক করে থাকছে তেওঁলোকক। কিন্তু আজি দিনটোত অসমবাসীর কারণে একটা গুরুত্বপূর্ণ দিন, কারণ লোকসভাত আজি দুটাকৈ বিষয় অসমৰ গুরুত্বপূর্ণ বিষয় উত্থাপিত হয়েছে। প্রথমটো হৈছে নাগরিকত্ব সংশোধনী বিধেয়ক, সেইটো সকলে গম পায়, আর দ্বিতীয় কথাটো হৈছে ছয় জনগোষ্ঠী জনজাতিকরণের কথাটো ইতিমধ্যে উত্থাপিত হয়েছে, রাজনাথ সিংহে ইতিমধ্যে উত্থাপন করেছে, হয়তো প্রস্তাব গ্রহণ করা হবো আজি ভিতরে। আপনাদের দীর্ঘদিন একটা দাবি আছে আর ছয় জনগোষ্ঠী জনজাতিকরণ আপনাদের যুঁজি আছে, কিন্তু বর্তমান এটা এনেকা একটা সন্ধিক্ষণ হয়েছে হয়তো জনজাতিকরণ করা হবো আজি পৃথিবীতে, কি কয় এই মুহূর্তে? আজি
এটাই কথা আমি সর্বপ্রথমে কব বিচাৰো, যেহেতু এটো কেবিনেটত বিষয়টো পাছ হৈছে কিন্তু সমদত এটো গৃহীত হোৱা নাই, এতিয়ালৈকে বৰ্তমানলৈকে আমি আশ্বস্ত হ'ব পৰা নাই, গতিকে এই ক্ষেত্ৰত আমাৰ কোনো ৰিয়েকচন নাই, প্ৰতিক্ৰিয়া নাই, বা আমি আৰু কোনো এটা আনন্দ লবিবলৈ এতিয়া আমাৰ সময় হোৱা নাই। ইয়াৰ লগে লগে আজি যি অসমত এটা অগ্নিগৰ্ভ এটা পৰিস্থিতি সৃষ্টি হৈছে, নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিলৰ বিৰুদ্ধে যি প্ৰতিবাদ অসমৰ সৰ্বত্ৰ প্ৰতিবাদ হৈছে, এই ক্ষেত্ৰত আমি এটাই ক'ব বিচাৰিছোঁ, যদিহে এইটো এটা ৰাজনৈতিক টোপ হয় বা এই ৰাইজৰ যি আন্দোলন, এই ৰাইজ আন্দোলনক যদি বিপথে পৰিচালিত কৰিব পৰা এটা যদি টোপ হয় আৰু এনেকুৱা বুলি আমি এতিয়াও এনেকুৱা ভাবিছোঁ, আৰু আমি নিশ্চিত আমি 4টা বজাৰ পিছতে বা নিশ্চিত হ'ম বুলি আমি ভাবিছোঁ। হয়, বিয়লি ভাগলৈ আৰু পৰৱৰ্তী সময়ত নিশ্চিত হ'ব, কিন্তু আজি দেখা পোৱা গৈছে কেইবাটাও আজি গুৰুত্ব অসমৰ কাৰণে আচলতে এটা গুৰুত্বপূৰ্ণ দিন লোকসভাত দুটাকৈ বিষয় উত্থাপিত হৈছে, আৰু আমি ডিব্ৰুগড় যদি প্ৰেক্ষাপটত চাওঁ যে যথেষ্ট আন্দোলন দেখা পোৱা গৈছিলে, যথেষ্ট প্ৰতিবাদ আজি দেখা পোৱা গৈছিলে, প্ৰতিবাদৰ সন্মুখীন হ'বলৈ আছিলে মুখ্যমন্ত্ৰী গৃহ জিলাতে। এতিয়া আচলতে প্ৰতিবাদৰ কণ্ঠ ৰোধ কৰাৰ এটা কৌশল ৰচনা কৰিছে নেকি, যে ছয়জনগোষ্ঠী জনজাতি কণ্ঠ এটা টোপ হ'ব পাৰে? এইটো একেবাৰে সম্পূৰ্ণ সত্য কথা, আৰু ভাৰত চৰকাৰে যিধৰণকে ব্যৱস্থা গ্ৰহণ কৰিছে, এইটো ফেচিষ্টৰ দৰে যিধৰণকে ব্যৱস্থা কৰিছে, আৰু আমি আশা কৰোঁ যে ভাৰত চৰকাৰে অসমৰ জনসাধাৰণক তাহানিৰ পৰা যিধৰণকে আচলতে ৰাজনৈতিকভাৱে ষড়যন্ত্ৰ বলি কৰি তুলিছে, আজিও সেই তেনেকুৱা ধৰণকে হৈছে। খিলঞ্জীয়াৰ জাতি মাতি ভেটি কথা কোৱা আমাৰ অসমৰ নায়কজনৰ মুখত যেতিয়া আমি ভাবোঁ যে অসমৰ সংকটাপূৰ্ণ সময়তে যেতিয়া তেখেতে নিৰৱতাৰে ভূমিকা গ্ৰহণ কৰি আছে, আজি যি লোকসভা হওক বা ৰাজ্যসভা যিধৰণকে বিলখন পাছ কৰিবলৈ গৈছে বা গৃহীত কৰিছে, সেইখিনি হয়তো কিন্তু আমাৰ অসমৰ যিকেইজন সাংসদ আছে তেখেতসকলৰ ভূমিকা কিন্তু অত্যন্ত লজ্জাজনক। মই আশা কৰোঁ আমাৰ আজি তাৰিখতো যদি আমি একেবাৰে জুই পুৰি হাত পুৱাই নহয় আচলতে গোটেই শৰীৰটোকে পুৰি পেলালে, তাৰ পাছতো যদি আমি কওঁ যে অসমৰ খিলঞ্জীয়া এতিয়াও সুৰক্ষিত বা এনেকুৱা ধৰণৰ, কিন্তু এটা কথা যিটো টোপ, মই এটা জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰোঁ, নদত আমাৰ কাৰণে এইটো সুখৰ লক্ষণ বা সুখৰ বিষয়, কিন্তু আজি তাৰিখত সেই যে আমাক টোপ এটা দি পেলাই যে আমাৰ যিখন নাগৰিকত্ব বিধেয়ক আইনখনক তেওঁলোকে সংসদত উপস্থাপন কৰিবলৈ লৈছে, এইটো কিন্তু আমাৰ জাতিটোৰ কাৰণে অতি ভয়ানক আৰু ভাল লক্ষণ নহয় বুলি মই একাষতে ক'ব বিচাৰোঁ। হয়, দেখা পোৱা গৈছে আজি অসমৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ লোকসভাত দুটাকৈ বিষয় উত্থাপিত হৈছে অসমৰ, এটা হৈছে নাগৰিকত্ব সংশোধনৰ বিধেয়ক আৰু দ্বিতীয় হ'ল ছয়গৰাকী জনজাতিকৰণৰ যিটো প্ৰস্তাৱ, আৰু আজি দিনটোত দেখা পোৱা গৈছিলে বিভিন্ন ধৰণৰ দল সংগঠনে প্ৰতিবাদ কৰিছিলে, আছুৰ যি বন্ধতা সমৰ্থন সকলোৱে জনাইছিলে আৰু ব্যাপক ধৰণে বন্ধ হৈছে, এতিয়া প্ৰতিবাদী কণ্ঠ ৰোধ কৰিবলৈ এটা কুট কৌশল চৰকাৰ এইটো নিশ্চয়কৈ এইটো কুট কৌশল হয়। বিজেপি চৰকাৰ আৰ এছ এছত তেওঁলোকে এইটো এজেণ্ডাই তেওঁলোকে ইয়াত পালন কৰি আছিলে, তেওঁলোকে ভাবিছে, আৰু জনজাতিকৰণৰ যিটো কথা আছে এইটো তেওঁলোকৰ ন্যায্য প্ৰাপ্তি হয়, তেওঁলোকে পাবই লাগিব, ছয় জনজাতিকৰণৰ জনজাতিকৰণ তেওঁলোকে পাবই, কিন্তু তাক লৈ পেলাই আজি এই সময়ত তেওঁলোকে দিছে, তেওঁলোকে ভাবিছে এটা ছাইডে এই লোকসকলক তেওঁলোকে ভোট বেংকৰ ৰাজনীতি যিটো কৰিছে এইটো নহয়, যিখন নাগৰিকত্ব সংশোধনী আইনৰ বিল, এই বিলখনটো আমি বিৰোধিতা কৰিছোঁ আৰু এখন বিৰোধিতা চলিয়ে যাব, তেওঁলোকে যিমানে মেৰুকৰণ লগত তেওঁলোকে যিমানেই এজেণ্ডা নিজৰ নিজৰ কাৰণে তেওঁলোকে বনাই লৈছে অহা লোকসভা নিৰ্বাচনৰ কাৰণে, এই সেই সকলোখিনি তেওঁলোকে এটা প্ৰপাগেণ্ডা হিচাপে চলি গৈ আছে। হিমন্ত বিশ্ব ডাঙৰীয়া কথাখিনিতে গোটেই মন্তব্যখিনিতে কথাখিনি প্ৰকাশ পাইছে, আমি কৈছোঁ তেওঁলোকে এই চৰম সীমা আপোনালোকে পাৰ কৰিলে, কিন্তু হিমন্ত বিশ্ব ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱালে কৈছে আপোনালোকে এতিয়াও আপোনালোকৰ সময় আছে, অলপ আপোনালোকে দেশ আৰু জাতিৰ কথা চিন্তা কৰি আৰু আপোনালোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰি পেলাই আপোনালোকে এনেকুৱা বেয়া কাম কৰিবলৈ আগনাবাঢ়িব, আপোনালোকে আপোনালোকৰ স্থিতিটো আপোনালোকে সবলভাৱে আপোনালোকে সলনি কৰক। হয়, দেখা পোৱা গৈছিলে আজিৰ দিনটো ডিব্ৰুগড়ত ব্যাপক ধৰণৰ প্ৰতিবাদ দেখা পোৱা গৈছিলে আৰু মুখ্যমন্ত্ৰী গৃহ জিলাতে আচলতে ব্যাপক প্ৰতিবাদ আজি সন্মুখীন হ্বলগীয়া হৈছিলে, ইতিমধ্যে বিজেপি কাৰ্যালয় লণ্ডভণ্ড কৰা হৈছে, বিভিন্ন ধৰণৰ প্ৰতিবাদ স্বতঃস্ফূৰ্তভাৱে লোকক ওলাইছে আৰু আৰক্ষীয়ে ইতিমধ্যে প্ৰায় 14জনকৈ লোকক আটক কৰি ৰাখিছে বৰ্তমান, সামগ্ৰিক পৰিস্থিতিটো কি হিচাপে চায়? চাওক, এই গোটেই ঘটনাটো আচলতে অৱহেলিত এটা ঘটনা, কাৰণ ৰাইজে আজি ইমান দিন ধৰি পেলাই প্ৰতিবাদ কৰি আছে, গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰি আছে, ৰাইজে আশা কৰিছিল যে এই গণতান্ত্ৰিক প্ৰতিবাদৰ ভাষা চৰকাৰে বুজি পাব, কিন্তু বুজি নোপোৱাটো স্বাভাৱিকতে বৰ দুৰ্ভাগ্যজনক বিষয়, আৰু সেইকাৰণে আজি ৰাইজ স্বাভাৱিকতে বিক্ষুব্ধ হৈছে, খুব প্ৰকাশ কৰিছে। যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিলখন উত্থাপিত হৈছে লোকসভাত আৰু একেটা সময়তে ছয়জনগোষ্ঠী জনজাতিকৰণৰ কথাটো তাত উত্থাপিত হৈছে, গতিকে যি প্ৰতিবাদী কণ্ঠ ৰোধ কৰা এটা কুট কৌশল হ'ব পাৰে নেকি বুলি ভাবে নেকি? মানে কি ধৰণৰ জনজাতি ঘোষণা কৰিবলৈ গৈছে সেইটো মই বুজি পোৱা নাই আচলতে, কিন্তু চৰকাৰে আকৌ এটা ভুল কৰিছে যে এই ছয়জনগোষ্ঠী জনজাতিকৰণ কৰাৰ কাৰণেই যে আমি হিন্দু বাংলাদেশীকে সংস্থাপন কৰাটো মানি ল'ম, এই যদি তেওঁলোকে ভাবিছে পুনৰ তেওঁলোকে ভুল কৰিছে, এইটো কোনো কাৰণত হ'ব নোৱাৰে। জনজাতিকৰণ এটা সুকীয়া এটা বিষয়, জনজাতিকৰণ মানে দীঘলীয়া এটা দাবী ৰাইজৰ আছে, এই দাবীটো কাৰ্যকৰী হোৱাটো আমি বিচাৰিছোঁ, জনজাতিকৰণ ঘোষণা কৰা হওক, কিন্তু তাৰ বিনিময়ত যে তেওঁলোকে এই বাঙালী মানুহক আনি পেলাই সংস্থাপিত কৰিব,
এইটো ভাবিছে তেওঁলোকে পুনৰ কৰিব। হয় নিশ্চয়কৈ তোমাক আপোনাক ধন্যবাদ জনাইছো। আৰু এনেদৰে আচলতে ছয় জনগোষ্ঠী জনজাতিকৰণৰ নিৰ্বাচনী টোপ দি কণ্ঠৰোধৰ এক চেষ্টা চলোৱা হৈছে নেকি কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা, সেয়া এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। আৰু কিন্তু প্ৰতিবাদী কণ্ঠ ৰোধ নহয়, এয়া ইতিমধ্যে ব্যক্ত কৰি দিছে ছয় জনগোষ্ঠীৰ ইতিমধ্যে এই সকলোকে। কোচ ৰাজবংশী, টাই আহোম, চুতীয়া, বৰাদ, মটক আৰু চাহ জনগোষ্ঠী, এই ছটাকৈ জনগোষ্ঠীৰ ইতিমধ্যে প্ৰতিনিধিসকলে ব্যক্ত কৰিছে যে এক নিৰ্বাচনী টোপ, আৰু সেই নিৰ্বাচনী টোপত তেওঁলোক ভুল নাযায়। আৰু ছটা মাহৰ পিছত হয়তো এখন চৰকাৰ থাকিবও পাৰে নাথাকিবও পাৰে, গতিকে তেওঁলোকে এই নিৰ্বাচনী টোপত ভুল নাযায় আৰু প্ৰতিবাদী কণ্ঠ কেতিয়াও ৰোধ নহয় বুলি তেওঁলোকে ব্যক্ত কৰিছে। খবৰ অব্যাহত থাকিব এটি বিৰতিৰ পিছত। আবেলি খবৰ আৰু আজি পৰিস্থিতি অসমৰ যথেষ্ট অস্থিৰ আৰু অগ্নিগৰ্ভা পৰিস্থিতি অসমৰ, তাৰ মাজতে লোকসভাত উত্থাপন হৈছে বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়ক। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে উত্থাপন কৰিছে বিধেয়ক। বিধেয়ক গৃহীত কৰিবলৈ বদ্ধ পৰিকৰ চৰকাৰ আৰু অধিৱেশনৰ আজি অন্তিম দিনাখনেই ততাতৈয়াকৈ উত্থাপন কৰা হ'ল এখন বিল। তিনি ৰাষ্ট্ৰৰ ছয় ধৰ্মীয় সংখ্যালঘু লোকক নাগৰিকত্ব দিয়াৰ কথা ইতিমধ্যে আজি ঘোষণা কৰা হৈছে সংসদৰ মজিয়াত। নাগৰিকত্ব প্ৰদানত বাধা দূৰ কৰিব সংশোধনী বিধেয়কে। ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা লোকসকলক বিধেয়কে সুৰক্ষা দিব বুলি আজি ঘোষণা কৰিছে ৰাজনাথ সিং। আমি তেওঁৰ ভাষ্য এবাৰ আগবঢ়াই লৈছো। অধ্যক্ষ মহোদয়া, ইস বিল কা মুখ্য উদ্দেশ্য হে কি হামারে তিন পড়োশী দেশোঁ কে ছ মাইনরিটি কমিউনিটিজ কে মাইগ্রেন্টস কি সংকটপূর্ণ পরিস্থিতিও সে নিবারণ করনা। ইয়ে অব এসে লোক হ্যায় জো ধার্মিক উৎপীড়ন কে কারণ ভারত মে শেল্টার লেনে কে লিয়ে মজবুর হুয়ে হ্যায়। ইন আইডেন্টিফাইড অল্পসংখ্যক সমুদায়ো কে লোগোঁ কো ভারত কে আলাবা কহিঁ অর আশ্রয় লেনে অথবা অস্থায়ী রূপ সে রহনে কি কোই গুঞ্জাইশ নহীঁ হ্যায় অধ্যক্ষ মহোদয়া। ইসলিয়ে হামারি সরকার নে ইন সমুদায়ো কে মাইগ্রেন্টস কো পিউনিটিভ লিগল অ্যাকশন সে প্রোটেকশন প্রদান করনে কে লিয়ে 2015 অর 2016 মে হি আদেশ জারি কর দিয়ে থে। হমনে ভারত মে আনে অর ইহাঁ লম্বে সময় তক উনকে স্টে করনে কো ভি রেগুলেট কিয়া। উনে ভারত মে লং টার্ম ভিজা প্রদান করনে কে লিয়ে ভি এলিজিবল বানায়া গয়া হ্যায়। ইন পরিবর্তনো কে বাওজুদ অধ্যক্ষ মহোদয়া, ইহ সারে অল্পসংখ্যক লোক ইন্ডিয়ান সিটিজেনশিপ কে লিয়ে আবেদন ভি নহীঁ কর সকতে, ক্যোঁকি উনহে সিটিজেনশিপ লা কে অন্তর্গত ইল্লিগল মাইগ্রেন্ট মানা জাতা হ্যায়। সেন্ট্রাল গভর্নমেন্ট নাগরিকতা প্রদান করনে কা ভি নির্ণয় কর লেগি। হম ইন মাইনরিটি কমিউনিটিজ কে মামলে মে আবশ্যক মিনিমাম রেজিডেন্সি পিরিয়ড কো ভি মৌজুদা জো পহলে 12 বর্ষ থা উসকো ঘটা কর 7 বর্ষ করনে কা ভি প্রস্তাব কর রহে হ্যায়, তাকি ভে বিনা লম্বি অবধি তক ইন্তজার কিয়ে ভারত কি নাগরিকতা প্রাপ্ত কর সকে। অধ্যক্ষ মহোদয়া, মে ইহ ভি অবগত করানা চাহতা হুঁ কি সিটিজেনশিপ অ্যামেন্ডমেন্ট অ্যাক্ট কে বারে মে এক গলত জানকারিয়াঁ অর গলত এক গলত ফহমি সারে দেশ ভর মে পেদা করনে কি কোশিশ কি জা রহি হ্যায়, জিসকে কারণ অসম অর দেশ কে কুছ অন্য ভাগো মে লোগোঁ কে মন মে তরহ তরহ কি আশঙ্কায়ে ভি পেদা হো রহি হ্যায়। মে পুরি তরহ সে স্পষ্ট কর দেনা চাহতা হুঁ কি অধ্যক্ষ মহোদয়া, ইহ বিধেয়ক সিরফ অসম কে লিয়ে নহীঁ হ্যায়, নহীঁ ইয়ে কিসি এক দেশ সে ভারত আনে বালে মাইগ্রেন্টস কি ভালাই কে লিয়ে হ্যায়, বল্কি হাজারো হাজারো কি সংখ্যা মে মাইগ্রেন্টস পহলে সে দেশ কি পশ্চিমি সীমাও সে হোকর আকর গুজরাত, রাজস্থান, দিল্লি, মধ্যপ্রদেশ অর অন্য রাজ্যো মে রহ রহে হ্যায়। ইহ কানুন উনকে লিয়ে ভি হ্যায় ইয়া কেবল অসম মে কে লোগোঁ কে লিয়ে নহীঁ হ্যায়। কি তরফ সে বোলেঙ্গে না অধ্যক্ষ মহোদয়া, ইসকে পিছে সোচ ইয়ে হ্যায় কি উৎপীড়ন কে শিকার বলনে ওয়ালে মাইগ্রেন্ট কা নাম হে বলনে মে উৎপীড়ন কে শিকার এসে মাইগ্রেন্ট দেশ মে কহিঁ ভি হ্যায়, वहां भारतीय नागरिकता के लिए वो अप्लाई कर सकें और उसके बाद किसी भी भारतीय नागरिक की तरह देश के किसी भी राज्य में वह रह सकेंगे। उनकी जिम्मेदारी पूरे देश की है, न कि किसी एक राज्य की। जिम्मेदारी केवल असम की नहीं होगी। असम का बर्डन, मैं दोहराना चाहता हूं विशेष बल देकर इस वाक्य पर अध्यक्ष महोदया, कि असम का बर्डन यह पूरे देश का बर्डन है, केवल असम का बर्डन नहीं है। इसके लिए जो भी आवश्यक होगा वह कदम केंद्र सरकार उठाएगी।
আৰু যে সহমদিয়াত বিল স্থাপন কৰাৰ সময়ছোৱাতে ৰাজা সিঙৰ ইয়া ভাষণৰ কিছু অংশ আমি আগবঢ়ালোঁ আৰু তেওঁ ইতিমধ্যে ব্যক্ত কৰিছে যে এই আইন কেৱল অসমৰ বাবে নহয়, অসমৰ যিসকল নিৰ্যাতিত হৈছে তেওঁলোকৰ বাবেই নহয়, অসম চৰকাৰে এই বিধেয়কক সন্মতি জনাইছে আৰু কেৱল অসমে বিদেশীৰ বোজা ল'ব নালাগে, সমগ্ৰ দিশে এই বোজা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে ৰাজনাথ সিঙে। তাৰ বিপৰীতে কিন্তু অস্থিৰ অসমৰ যি প্ৰতিশ্ৰুতি আজি দিনটো দেখিবলৈ পোৱা গ'ল, কিন্তু সেই বিতৰ্ক, তুমুল বিতৰ্ক, প্ৰতিবাদ আৰু এই কাৰ্যসূচীৰ মাজতে আজি লোকসভাত উত্থাপন কৰা হৈছে নাগৰিকত্ব সংশোধনী বিধেয়ক। আৰু সেই সময়ছোৱাতে অসমত যেনেধৰণৰ এক অস্থিৰ পৰিৱেশ বিৰাজ কৰে তাৰ কিন্তু কোনো ধৰণৰ প্ৰভাৱ পৰা দেখা নগ'ল। আৰু আনহাতে আজি যিখন বৈঠকত মিলিত হৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত, সেই বৈঠকতো পিছতে হিমন্ত বিশ্ব শৰ্মা ওলাই অহাৰ পিছতে কিন্তু এনেধৰণৰ এক কৌশলীপূৰ্ণ স্থিতি তেওঁ গ্ৰহণ কৰা পৰিলক্ষিত হ'ল। সাংবাদিকে সোধা প্ৰশ্নৰ কোনো ধৰণৰ উত্তৰ তেওঁ নিদিলে আৰু অসমক ৰক্ষা কৰিব পৰা কোনো ধৰণৰ পৰিস্থিতি যাতে তেনেধৰণৰ পৰিস্থিতি যদি হয় বা বিজেপিৰ কাৰ্যালয় যদি জ্বলে তাকো তেওঁলোকে আদৰেৰে গ্ৰহণ কৰাৰ কথা ইতিমধ্যে ব্যক্ত কৰিছে হিমন্ত বিশ্ব শৰ্মাই। और इस देश में जब ऑपरेशन पुष्पक, ऑपरेशन फ्लैश आउट ये सब किया गया जो विफल हुआ कि इनको हम पुश बैक करेंगे और स्टिग्माइटाइज किए, दैट्स अ रॉन्ग थिंग, यू शुड नॉट हैव डन इट, बी ह्यूमैनिटेरियन। और इसमें जैसे मेहताब जी भी कहे कि रिफ्यूजी, माइग्रेंट, इलीगल माइग्रेंट, इन्फिल्ट्रेटर्स, ये सब अलग अलग कैटेगरी है, हम ये सबको जोड़ करके गलत ढंग से राजनीति करने की कोशिश की गई, जिसका नतीजा आसाम में हमने देखा, नेली में मास ग्रेव हुआ, पहला हमारे देश में आजाद हिंदुस्तान में मास ग्रेव। और फिर ऐसा कुछ हमें नहीं करना चाहिए कि आसाम की स्थिति उस तरह से खराब हो, बर्बाद हो, उसकी जिम्मेदारी हम सब की है। आसाम यहां पर नहीं सर, सर प्लीज, ये एनआरसी वाला मामला हम देख रहे हैं और हमारे ये बंधु नहीं है, क्या हो रहा है आसाम में वो एसएमएस के नाम पर, बंगाल में ये बंगाली के नाम पर, जो इस मुल्क ऑलरेडी हिंदू मुसलमान के नाम पर बटा है, जात पात के नाम पर बटा है, फिर भाषा के नाम पर आप अगर इसको उग्र जो राष्ट्रीयता है वो बनाने की कोशिश करेंगे तो वो गलत होगा। और पिछले 6 महीने में यही हुआ है और हम इसका विरोध करते हैं, इसलिए विरोध कर रहे हैं कि नागरिकता आप जब देंगे तो आप धर्म के आधार पर नहीं बांट सकते, इंडियन कॉन्स्टिट्यूशन एक सेकुलरिज्म के आधार पर है, बल्कि आरएसएस का जो प्रोग्राम है वो है अनफिनिश्ड टास्क ऑफ पार्टीशन, अनफिनिश्ड टास्क ऑफ पार्टीशन को वो फिनिश करना चाहते हैं। तो दोस हिंदूज इन बांग्लादेश एंड पाकिस्तान, दे वांट, दे शुड बी ड्रिवन आउट, दे शुड बी वेलकम सो दैट दे कैन ड्राइव आउट, कि यहां जो मुसलमान हैं उनको बोलेंगे वहां जाओ। जैसे जम्मू कश्मीर में फारूक अब्दुल्ला साहब जानते हैं जो जम्मू और कश्मीर का जो हालत हुआ, एक ही मुल्क के अंदर हमारे हिंदू पंडित जो भाई थे उनको वहां से निकाला गया। श्री मुलायम सिंह यादव, प्लीज सर, नो नो सर, मेनी मेनी मेंबर्स टू स्पीक, देयर आर मेनी मेंबर्स, इसका लॉन्ग टर्म इफेक्ट है, ये कानून आज का नहीं है, ये आप 2019 का मैनिफेस्टो लिख रहे हो, कानून नहीं बना रहे हो, आप किसी को नहीं देने वाले नागरिकता, लेकिन आप प्रधानमंत्री बनने से पहले सिलचर में जाकर के मोदी जी कहे कि जो हम नागरिकता देंगे जो वहां से आए हुए हैं, और ग्वालपारा में जाकर के दूसरे दिन कहते हैं कि जो लोग उधर से आया है बोरिया बिस्तर बांध ले उनको हम भेज देंगे वापस। तो चुनाव के राजनीति में आप भाषा के नाम पर लोगों को अलग अलग तरीके का वार्ता दे सकते हैं, लेकिन जब देश चलाना पड़ता है तो आप इस तरह के नहीं। मैं इस कानून का अपोज, इस बिल का अपोज इसलिए करता हूं सर, यू कांट डिटरमाइन सिटीजनशिप इन अ सेकुलर स्टेट ऑन द बेसिस ऑफ रिलीजन। सबसे बड़ा, सबसे बड़ा अपराध हबे बंगाली मुसलमानदेर, बंगाली मुसलमान हमरे बांग्लादेशी ना, बंगाली मुसलमान आप लैंग्वेज और रिलीजन दोनों तरफ से जो डबल माइनॉरिटी है उसको आप टारगेट करना चाह रहे हैं, वो आसाम में भी, बंगाल में भी, सीमांचल में भी, और हर जगह पर इंटरनल माइग्रेशन हो रहा है, जो मॉब लिंचिंग हो रहा है धर्म के नाम पर, भाषा के नाम पर, उसका आप सबसे बड़ा विक्टिम बंगाली मुसलमान देर बनाते चाहिए। ये जो नो ए आई निरामी पक्षे ना, टारगेट टा बांग्लादेश ना, टारगेट टा इंटरनल माइग्रेंट देर मध्ये सबसे बड़ा दुर्बल अंश के कठिन जगह फिलते चाहिए। सर नो यू अलाउ मी प्लीज, आई हैव अ रिटन स्पीच, आई विल सबमिट, आई एम ऑथेंटिकेटिंग, आई एम सबमिटिंग दिस नोट सर, आई एम नॉट अलाउड टू फिनिश इट, आई एम सबमिटिंग इट एज रिटन, नॉर्मली मैं रिटन स्पीच नहीं ले आता हूँ।
once you have spoken that Mulayam Singh ji, Mulayam Singh ji, don't try to make this place one life. Tell me what you tell me what you allow me sir only sir ek point jo aaya please Netaji ek point Mehtab ji bhi kahe ke jo refugee aayenge lekin hamara refugee policy nahi hai lekin ye kehna ke hindu kahan jayenge jo Nepal ke bare mein bataye to aap batao jo log hamare australia se lekar ke canada tak aur arab countries mein west asia mein dubai mein jo hindustani jate hain to kya wahan pe agar hindu musliman christian ke naam pe hoga ya bhasha ke naam par hoga kya hum sign karenge wo to hamare desh ke nagrik hai jo person of indian origin aap apne desh mein minority ko apne desh ke mein suraksha de nahi sakte aur usko dete hain don't create another israel israel ye kehta hai ki pure duniya ka jeev usko hum le aayenge hum hindustan ko kya israel ko permanent bana jayenge माननीय उपाध्यक्ष महोदय आपको बहुत बहुत धन्यवाद। मैं कोई ज़्यादा भाषा नहीं देंगे, संक्षिप्त बात करेंगे मुश्किल से पाँच मिनट में। हम सब बैठे हैं कि देश का विकास पहले तो है देश का विकास, और देश का विकास कैसे हो सकता है ये सीखना चाहिए हमें अमेरिका से। अमेरिका सबसे गरीब देश था, लेकिन अमेरिका ने सबसे पहले पानी का इंतजाम किया और पानी के बाद उन्होंने जो वहाँ पर लकड़ी थी, पत्थर और लकड़ी का प्रयोग किया और उसके बाद पत्थर लकड़ी और इसके बाद उन्होंने प्राथमिकता दी किसान को, और किसान को प्राथमिकता देने के बाद उन्होंने जो वहाँ के नौजवान थे नौजवानों को काम दिया, रोजगार दिया, नौकरी दी। और उसके बाद में संक्षिप्त में दो तीन मिनट में बात करना चाहता हूँ, इससे देश का विकास